নমস্কাৰ, মই পৰাগ জ্যোতি ফুকন আৰু এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকললৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ হ'ব আৰু অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণলৈ 1,00,000 টকাৰ অনুদান আগবঢ়াইছে অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। এটা দীঘলীয়া পৰিক্ৰমাৰ অন্তত অৱশেষত উচ্চতম ন্যায়ালয়ে চূড়ান্ত ৰায়দান প্ৰদান কৰাৰ পিছতেই ৰাম মন্দিৰ নিৰ্মাণৰ বাবে অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে এই অনুদান আগবঢ়াইছে। আমি জনাইছোঁ, 1,00,000 টকাৰ অনুদান আগবঢ়াব অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। আৰু অযোধ্যাৰ বিবাদমান ভূমিক লৈ দিয়া ৰায়দানকো আদৰণি জনাইছে অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। আৰু শান্তি শৃংখলা বিঘ্নিত নোহোৱাকৈ জনমত দিলে উচ্চতম ন্যায়ালয়ে। ৰাম মন্দিৰ নিৰ্মাণৰ বাবে অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদৰ 1,00,000 টকাৰ অনুদান। আমি জনাইছোঁ টাইমেটৰ দৰ্শকসকলক, এটা দীঘলীয়া পৰিক্ৰমাৰ অন্তত দীঘলীয়া সময় ধৰি উচ্চতম ন্যায়ালয়ত চলা গোচৰৰ অন্তত অৱশেষত পাঁচজনীয়া বিচাৰপীঠে আজি চূড়ান্ত ৰায়দান প্ৰদান কৰিলে আৰু অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ হ'ব আৰু ইয়াৰ পাছতে অসমৰ অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা ৰাম মন্দিৰ নিৰ্মাণৰ বাবে 1,00,000 টকাৰ অনুদান আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। আমি জনাইছোঁ, 1,00,000 টকাৰ অনুদান আগবঢ়াব অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়ক ঐতিহাসিক আখ্যা দিছে সংগঠনটোৱে আৰু অযোধ্যাৰ বিবাদমান ভূমিক লৈ দিয়া ৰায়কো আদৰণি জনাইছে সংগঠনটোৱে। অন্যহাতে শান্তি শৃংখলা বিঘ্নিত নোহোৱাকৈ জনমত দিলে উচ্চতম ন্যায়ালয় আৰু সকলোকে শান্তি সম্প্ৰীতি বজাই ৰাখিবলৈ আহ্বান জনাইছে সংগঠনটোৱে। আৰু আমি এই মুহূৰ্তত অধিক জানিবলৈ এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ধ্ৰুৱ বৰাৰ সৈতে। আৰু ধ্ৰুৱ বৰাৰ সৈতে উপস্থিত আছে গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদৰ নেতা। হয় ধ্ৰুৱ বৰা, হয় নিশ্চিতভাৱে পৰাক, এটা কথা ক'ব লাগিব যে অযোধ্যাই যি বিবাদমান ভূমি লৈ উচ্চতম ন্যায়ালয়ে যি ৰায় প্ৰদান কৰিলে সেই ৰায়ক আচলতে আদৰণি জনাইছে বুলি ক'ব লাগিব গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে। আৰু মোৰ লগত উপস্থিত আছে গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক মইনুল হক ডাঙৰীয়া আছে। আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম, তেখেতে যিহেতু 1,00,000 টকাৰ সাহাৰ্য বা অনুদান ৰাম মন্দিৰ নিৰ্মাণৰ বাবে আগবঢ়াব বুলি কৈছে। গতিকে পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব গোটেই বিষয়টোক লৈ যি ৰায় দিলে সেই ৰায়ক লৈ আপোনালোক কেনেধৰণে সন্তুষ্ট বা কি ক'ব এই ৰায়ক লৈ? উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে আজি বাবৰি মছজিদ আৰু ৰাম মন্দিৰ সংক্ৰান্তত যি ঐতিহাসিক ৰায় দিলে তাক আমি সদৌ অসম গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আৰু আজি আমি আমাৰ সংগঠনৰ ছয়জনীয়া কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰি আমাৰ কমিটিত আছিল পৰিষদৰ মুখ্য উপদেষ্টা ছেলিম আহমেদ ডাঙৰীয়া, প্ৰতিষ্ঠাপক উপদেষ্টা হাজী আলাজ বদিৰত আলী, সহকাৰী সাধাৰণ সম্পাদক দ্বয় চাইফ আলী দুদুল হুছেইন আৰু বাক্সা জিলা কমিটিৰ সাধাৰণ সম্পাদক আব্দুল মজিদকে ধৰি ময়ো আছিলোঁ। আৰু যে আমি সিদ্ধান্ত লৈছোঁ যে আমি ৰাম মন্দিৰ নিৰ্মাণৰ কাৰণে গৰীয়ামূৰীয়া যুৱ ছাত্ৰ পৰিষদৰ পৰাই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীৰ জৰিয়তে আমি এসপ্তাহৰ ভিতৰত 1,00,000 টকা অনুদান হিচাপে আগবঢ়াম। আজি আপোনালোকৰ অনুষ্ঠানৰ জৰিয়তে আমি আনুষ্ঠানিকভাৱে ঘোষণা কৰিলোঁ। এইকাৰণে কৈছোঁ, ৰাম হ'ল ভাৰতবৰ্ষৰ লোকসকলৰ আস্থাৰ প্ৰতীক। মোৰ এজন ভাৰতীয়, মোৰ সংগঠনটোৰ লোকসকল ভাৰতীয়, মই অসমীয়া, গতিকে ৰামৰ প্ৰতি আমাৰো আস্থা আছে। সেই আস্থাৰ প্ৰতি অটুট ৰাখি আমি ৰাম মন্দিৰ নিৰ্মাণৰ কাৰণে এই সাহায্য দিয়াৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰোপৰি বিগত সময়ছোৱাত আমি দেখা পাইছোঁ যে ৰাম মন্দিৰ হওক বা বাবৰি মছজিদ হওক বিভিন্ন পক্ষই বিভিন্ন সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি কৰি আমাৰ ৰাষ্ট্ৰখনক অস্থিৰ কৰাৰ কাৰণে একাংশ মানুহে বিভিন্ন সময়ত লিপ্ত হৈছিল। কিন্তু আজিৰ এই ৰায়দানে যিটো সিদ্ধান্ত গ্ৰহণ কৰিলে, এই সিদ্ধান্ত গ্ৰহণ কৰাৰ ফলত বিগত সময়ত এই এনেধৰণৰ সংঘৰ্ষৰ কাৰণে ভাৰতবৰ্ষৰ অৰ্থব্যৱস্থাটো ভাগি পৰিছিল আৰু আজিৰ এই ৰায়দানে ভাৰতবৰ্ষৰ অৰ্থব্যৱস্থা কিছু টনকিয়াল কৰিব বুলি আমি আশাবাদী। আৰু তাৰোপৰি আমি সমগ্ৰ ভাৰতবাসী ৰাইজক আহ্বান জনাইছোঁ যাতে এইটোক লৈ কোনো সাম্প্ৰদায়িক পৰিস্থিতি সৃষ্টি নকৰে, সকলোৱে শান্তি সম্প্ৰীতি অটুট ৰাখি ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰতেই হওক, মহামান্য উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে যি ৰায় দিছে সেই ৰায়ৰ প্ৰতি সন্মান জনাই সকলো জনসাধাৰণক সহযোগ কৰাৰ কাৰণে আমাৰ সংগঠনৰ তৰফৰ আন্তৰিকতাৰে আমি অনুৰোধ জনাইছোঁ। নিশ্চিতভাৱে আচলতে শান্তিৰ বাৰ্তা বা এটা তেওঁলোকে যি যেনেধৰণৰ যিটো ৰায় সেই ৰায়টোক আদৰণি জনাইছে, কিয়নো পাঁচজনীয়া উচ্চতম ন্যায়ালয় বিচাৰপীঠে যি ৰায় প্ৰদান কৰিলে ঐতিহাসিক ৰায়, বিভিন্ন বিগত সময়ছোৱাত আচলতে এই ভূমিক লৈ পেলাই বিবাদ চলিছিলে কিন্তু অৱশেষত ঐতিহাসিক যি ৰায় প্ৰদান কৰিলে সেই ৰায় সকলোৱে আচলতে বিভিন্নজন দল সংগঠনে আদৰণি জনাইছে আৰু এনেধৰণে আচলতে সাম্প্ৰদায়িক সংঘৰ্ষ নহৈ সকলোৱে একগোট হৈ আগবাঢ়ি যোৱাৰ বাবে যি প্ৰচেষ্টা হাতত লৈছে তাক তেওঁলোকে আদৰণি জনাইছে। পৰাগ, হয় ধ্ৰুৱ বৰা, যিহেতু দেখিবলৈ পোৱা গৈছে ৰায়দান উচ্চতম ন্যায়ালয়ৰ ৰায়দান ঘোষণা কৰাৰ পাছতে বৰ্তমানেও কিছু ৰাজনৈতিক নেতাই যথেষ্ট বিতৰ্কিতমূলক মন্তব্য কৰি আছে আৰু
অসম গৰিয়ামৰীয়া যুৱ ছাত্ৰ পৰিষদৰ পৰা তেখেতলোকে কিবা আহ্বান জনাব নেকি তেনেধৰণৰ নেতাসকলৰ প্ৰতি? কথা পাতিবলৈ চেষ্টা কৰিম। বিভিন্ন আচলতে যিসমূহ দল বা সংগঠন আছে, মুছলিম বা হিন্দুৱে হওক, কিছুমান সংগঠনে আচলতে এই ৰায়টো মানি ল'বলৈ অস্বীকাৰ কৰিছে বা এই ৰায়টোক লৈ সন্তুষ্টি নহয় তেওঁলোক, সেই লোকসকলৰ বিষয়ে আপোনালোকে কি ক'ব বা তেওঁলোকৰ বিষয়ে আপোনালোকে কিবা আহ্বান জনাব নেকি? যদি তেওঁলোকৰ সাংবিধানিক বিচাৰ পুথিৰ ওপৰতে যদি সাংবিধানিক বিচাৰপীঠ সৰ্বোচ্চ ন্যায়ালয়ৰ, এইটো কম বিচাৰপীঠ নহয়, যদি তেওঁলোকৰ প্ৰতি আস্থা আৰু বিশ্বাস নাই, তেনেলোকৰ ভাৰতবৰ্ষত থকাৰ কোনো অধিকাৰো নাই। যদি যিসকলৰ বিশ্বাস নাই তেওঁলোকে ভাৰতবৰ্ষ ত্যাগ কৰক। মই এজন ইছলাম ধৰ্মৰ লোক, মই ইছলাম ধৰ্মৰ মত আদৰ্শক বিশ্বাস কৰোঁ আৰু ইছলাম ধৰ্মত কোৱা আছে আপুনি যি দেশত বাস কৰা সেই দেশৰ নীতি আইন কানুন মানি কিনে চলাৰ কাৰণে ইছলামত কোৱা আছে। গতিকে আমাৰ ইছলামত কোৱা আছে 124,000 পয়গম্বৰ আছে, তাৰ ভিতৰত মানে 24 কোৰাণত নাম উল্লেখ আছে বুলি আমি জ্ঞাত, আৰু বাকীসকলৰ নাম উল্লেখ নাই। তেনেস্থলত হয়তো ৰামো এজন পয়গম্বৰে হ'ব পাৰে, গতিকে ৰামৰ প্ৰতি সকলোকে আস্থা ৰখাৰ কাৰণে যিহেতু বাকীসকল পয়গম্বৰৰ কোৰাণত উল্লেখ নাই 24 বাহিৰে, গতিকে ৰামৰ প্ৰতি আস্থা ৰখাৰ কাৰণে আৰু যিটো ৰায় দিছে ভাৰতবৰ্ষৰ শান্তি আৰু উন্নতিৰ স্বাৰ্থত সকলোকে একজোট হৈ এই ৰায়ক সন্মান জনাৰ কাৰণে, আদৰণি জনাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আচলতে প্ৰতিজন লোককে আচলতে তেওঁলোকে জনাইছে যে, আহ্বান জনাইছে যে এই যিটো ৰায় দিলে সেই ৰায় ঐতিহাসিক ৰায় আৰু এই ৰায়ক সকলোকে আদৰণি জনাবৰ বাবে তেখেতসকলে আমাৰ মঞ্চৰ যোগেদিয়ে আহ্বান জনাইছে। পৰাগ, হয় ধ্ৰুৱ পৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি জনাইছোঁ টাইমেটৰ দৰ্শকসকলক অসম গৰিয়ামৰীয়া যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণলৈ অনুদান ঘোষণা কৰা হৈছে আৰু সংগঠনটোৱে অসম গৰিয়ামৰীয়া যুৱ ছাত্ৰ পৰিষদ নামৰ সংগঠনটোৰ তৰফৰ পৰা 1,00,000 টকাৰ অনুদান ঘোষণা কৰিছে ৰাম মন্দিৰ নিৰ্মাণৰ বাবে।